Namaskar, hello dear friends and aspirants. Welcome to our channel Crack APSC Exam. Ajay, our topic to hoise at a khube important topic, how to clear prelims in any competitive exam, bihekoi APSC or UPSC. Jehetu eti amar eketai syllabus, gotike amar target should be to clear both the exams. Aru ei topic to apnaloke hobi hek janiboloi gute video to sauk aur logote like koribo, share koribo aur comments koribo na pahoribo. আজি আলোচনা কৰো আমি এই স্কিল যোনটো আমাক প্ৰয়োজন প্ৰিলিমছ এক্সাম ক্ৰেক কৰিবলৈ কেনেকৈ আয়ত্ত কৰিব পাৰি সেই বিষয়ে জানিবলৈ প্ৰিলিমছৰ কাৰণে সকলোৱে পঢ়ে কিন্তু গুটেখিনি ক্যান্ডিডেটছে হয়তো মেইনছ লিখিবলৈ নোৱাৰে বহুত এনেকুৱা এস্পাইৰেন্টছ আছে যাৰ ৰাইটিং স্কিলছ খুবেই ভাল কিন্তু প্ৰিলিমছ বাৰেকৈ ক্লিয়াৰ কৰিবলৈ নোৱাৰে আৰু ইতিয়া যেহেতু আমাৰ নেগেটিভ মার্কিং আছে 200 মার্কছৰ পেপাৰখন দুঘণ্টাত সলভ কৰিব লাগিব আমি কেটামান স্কিলছ জানি লোৱা খুবেই ইম্পৰ্টেণ্ট ফাৰ্ষ্ট এণ্ড ফৰমষ্ট অকল ষ্টাডি কৰিলে বা অকল ৰিডিং কৰিলে অকল নলেজ গেইন কৰিলে এক্সামটো প্ৰিলিমছ কিন্তু ক্লিয়াৰ কৰিব আমি নোৱাৰো বুলি জানি থোৱা ভাল গতিকে যেতিয়া প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব বা অলৰেডি প্ৰিপেৰেশ্যনত আছে সদায় মনত ৰাখিব যে যিমানখিনি নলেজ গেইন কৰিছে যিমানখিনি ষ্টাডি কৰিছে সেইখিনি এপ্লাই কৰিব পাৰিছেনে নাই আৰু এপ্লাই কৰিব পাৰিছেনে নাই টেষ্ট কৰিবলৈ মেক্সিমাম আপোনালোকে টেষ্ট ছিৰিজ বা টেষ্ট সলভ কৰিব লাগিব আৰু টেষ্ট সলভ কৰোতে গম পাব যে যেতিয়া আপোনালোকে 40% পঢ়িছে ৰেষ্ট 60% টেষ্ট সলভ কৰোতে দিয়ক এনেকুৱা নহয় যে মই গোটেই সিলেবাস কমপ্লিট কৰিহে টেষ্ট ষ্টাৰ্ট কৰিম তেতিয়া কেতিয়াও আপোনাৰ সিলেবাস কমপ্লিট নহব আৰু টেষ্ট নিদিয়াকৈ লাষ্টত গৈ ডি ডেট এক্সাম ডেট বহি হয়তো জনাখিনিও আপোনালোকে এটেম্প কৰিব নোৱাৰিব ইয়াত লগতে জানি থোৱা ভাল যে যিহেতু সিলেবাস চেঞ্জ হৈছে হয়তো কুৱেশ্যনছবোৰ ডিৰেক্টলি আগৰ নিচিনা ফেকচুৱেল কুৱেশ্যনছ নহব পাৰে গতিকে আমি কেনেকৈ সেই কনচেপচুৱেল নলেজখিনি এপ্লাই কৰিব শিকিব লাগে সেইটো শিকিম আমি থ্ৰু প্ৰেক্টিচ টেষ্ট ছিৰিজ এতিয়া টেষ্ট ছিৰিজ দিওঁতে কি কৰিব লাগে টেষ্ট ছিৰিজ মাৰ্কেটত ভালেখিনি এভেইলেবল আছে অনলাইন টেষ্ট ছিৰিজ পায় লগতে অফলাইন টেষ্ট ছিৰিজ পোৱা যায় বহুত ৱেবছাইটছৰ পৰা পোৱা যায় বা দিল্লীৰ পৰা ফটোষ্টেট যোনখিনি কৰে টেষ্ট ছিৰিজ তেওঁলোকক ফোন কৰি দিলে অসমলৈ কুৰিয়াৰ কৰে গতিকে ভয় খাব নালাগে যে আমাৰ তাত দিল্লী নগলে আমি টেষ্ট ছিৰিজ এভেইল কৰিব নোৱাৰো নিশ্চয় পাৰিব আৰু টেষ্ট ছিৰিজ এবাৰ ষ্টাৰ্ট কৰা পদ্ধতি কেনেকুৱা কি কৰিব লাগে যিকোনো টপিক পঢ়িলে আজি চাপ'জ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী পঢ়িলে বা লক্ষ্মীকান্ত পলিটি পঢ়িলে পঢ়াৰ পিছত সেই টপিকটো ৰিলেটেড টেষ্ট ছিৰিজ এখন উঠালে উঠোৱাৰ পিছত দুঘণ্টা সময় ষ্ট্ৰিক্টলি আপুনি এটা ৰুমত নিজকে বন্ধ কৰি লৈ ঘড়ী এটা লগত থৈ পেন আৰু টেষ্ট ছিৰিজৰ লগত আৰম্ভ কৰক আপোনাৰ গোটেই প্ৰচেছটো আৰু টেষ্ট ছিৰিজ ছল্ভ কৰোঁতে মই ভাবোঁ তিনিটা ৰাউণ্ডত কৰিব লাগে ফাৰ্ষ্ট ৰাউণ্ডটোত যোনকেইটা আপোনাৰ চিয়'ৰ শ্বট যে জানে এইকেইটা আনচাৰ হ'বই সেইটো টিক কৰি যাওক আৰু লগতে চাৰ্কল কৰি যাওক ৱে এম আৰ শ্বিটকেইখন ছেকেণ্ড ৰাউণ্ডটোত যোনকেইটাত অলপ অলপ ডাউটছ আছে লাইক 50-50 ডাউটছ আছে সেইকেইটা ছল্ভ কৰি যাওক আৰু থাৰ্ড ৰাউণ্ডটোত যোনটোত লাইক হ'ব নহ'ব আনচিয়'ৰ সেইকেইটা কৰক সেনেকৈ কৰিলে দেখিব আপোনাৰ স্ক'ৰছবোৰ মেক্সিমাইজ হ'ব আৰু ফাৰ্ষ্ট ডে যে কোনোবাই 120-150-200 স্ক'ৰ কৰিব সেনেকুৱা সম্ভৱ নহয় হয়তো দুই এজনে কৰিব পাৰে কিন্তু নকৰিলেও হতাশ হ'ব নালাগে যদি কোনোবাই ফাৰ্ষ্ট ডে টেষ্ট কৰি মাইনাছতো স্ক'ৰ কৰিছে ডেটছ এ গুড থিং এটলিষ্ট ইউ হেভ ষ্টাৰ্টেড তাৰ পিছত নেক্সট ষ্টেপটো কি নেক্সট ষ্টেপটো হৈছে চবতকৈ ইম্পৰ্টেণ্ট টেষ্ট ছিৰিজখন কৰি মাৰ্কছ কিমান পালো জানি থৈ বন্ধ কৰি থৈ দিলে ডেটছ নট এনাফ সেইটো জাষ্ট এটা প্ৰচেছ মেইন প্ৰচেছটো আহিব এনালাইচিছ অফ টেষ্ট ছিৰিজ দুঘণ্টা কমপ্লিটলি টেষ্ট ছিৰিজ কৰিলে তাৰ পিছৰ দুঘণ্টা বা লাগিলে 3 ঘণ্টা এনালাইচিছত দিয়ক যে মই ক'ত ভুল কৰিলোঁ কেনেকুৱা ধৰণৰ প্ৰশ্নত ভুল কৰিলোঁ কিয় ভুল কৰিলোঁ যে মই কি কি কাৰণত ভুল কৰিলোঁ যে কুৱেশ্যনটো পঢ়াত মোৰ ভুল হৈছিলে নে কুৱেশ্যনটো বুজি নাপালোঁ নে মই ভুলকৈ মাৰ্ক কৰিলোঁ নে মোৰ নলেজ ডেফিচিয়েঞ্চি আছে এই গোটেইখিনি মাৰ্ক কৰি যদি নলেজ ডেফিচিয়েঞ্চি আছে আকৌ পঢ়ক আকৌ ৰিভাইজ কৰক কিবা নতুন ইনফৰমেশ্যন টেষ্ট ছিৰিজত পাইছে যদি সেই টপিকটোৰ লগত এখন এক্সট্ৰা শ্বীটত লিখি তাতে পেষ্ট কৰি থৈ দিয়ক পিছত ৰিভাইজ কৰি কৰি সেইখিনি আপোনাৰ মনত থাকি যাব আৰু সদায় মনত ৰাখিব হিউমেন মেমৰি এনেকুৱা হয় যদি আমি কিবা এটা টপিক পাহৰিছোঁ সেই টপিকটো পিছলৈ আমি মনত থকা বেছি চান্সেছ থাকে আৰু ফাইনেলি আমাক মেইন এক্সামিনেশ্যনত সেই টপিকটো মনত থকাটোহে প্ৰয়োজন গতিকে মক টেষ্টত যিমানে মাৰ্কছ নাপালেও ডিপ্ৰেছ হ'ব নালাগে বহুত এক্সপাইৰেণ্টছ আছে মক টেষ্ট দি ভাল নম্বৰ পালে অভাৰ কনফিডেণ্ট হৈ যায় ফাইনেল এক্সামত বেয়া স্ক'ৰ কৰে আৰু বহুত আছে কম মাৰ্কছ পোৱাৰ কাৰণে ডিপ্ৰেছ হয় আৰু টেষ্ট পেপাৰ্ছ নুঠায় পিছদিনাখনৰ পৰা
কিন্তু এই এক্সামটোত মোস্ট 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 বারে বারে কৈছো মোস্ট ইম্পর্টেন্ট আপোনালোকে লিখি থৈ দিওক যে প্র্যাকটিস হে প্র্যাকটিস মেইন হয় টেস্টত প্র্যাকটিস যিমান কৰিব হিমান স্কিলস আহিব হিমান আপুনি গম পাই যাব যে আপুনি কিমানখিনি প্র্যাকটিস করলে কিমানখিনি স্কোর করে বা আপনি কোনটো সাবজেক্টত স্ট্রং কোনটো সাবজেক্টত উইক আপনি পঢ়ি থকাখিনি আপনি অ্যাপ্লাই কৰিব পাৰিছে নে নাই পাৰা এখিনি হল মেইনলি টেস্ট সিরিজ রিলেটেড সেকেন্ডলি টেস্ট সিরিজ কেতিয়া দিব লাগে টেস্ট সিরিজ হয়তো মর্নিং দিব পাৰে ওয়ার্ক হৈ উঠা পাছত সাপোজ 6 টু 9 10 আপুনি ডিভোট কৰিলে টাইম এভৰিডে মর্নিং বা হোৱাৰ আগত কাৰণ টেস্ট সিরিজ দিয়াৰ পিছত ব্রেইনটো একদম কমপ্লিটলি এক্সজস্ট হৈ যায় আৰু তাৰপিছত আৰু যদি মর্নিং টেস্ট সিরিজ দিয়ে আপুনি ইমান বেছি রিজুভিনেট হৈ যাব গোটেই দিনটোৰ কাৰণে পঢ়িবলৈ খুবেই বেছি এনাৰ্জি বা জোশ পাব আৰু ৰাতি দিলে আপুনি তাৰপিছত আৰু পঢ়িব মন নাই ডান উইথ দ্য টেষ্ট সিরিজ শুই থাকিব পাৰিব পিছদিনাখন ইউ কেন ষ্টাৰ্ট এগেইন উইথ দ্য প্ৰিপাৰেশ্যন দিছ ইজ ইট ছেকেণ্ডলি মোষ্ট ইম্পৰ্টেণ্ট হয় চবেই জানো এনভাইৰনমেণ্ট টপিকটো এনভাইৰনমেণ্ট টপিকটো যদিও মোষ্ট ইম্পৰ্টেণ্ট বহুতে নেগলেক্ট কৰা হয় বা বহুতে অকল এখন কিতাপ পঢ়ি থৈ দিয়ে যোনটো হৈছে বেচিকেলি শংকৰ ৰায়ৰ কিতাপ সকলোৱে জানে কিন্তু এনভাইৰনমেণ্ট হেজ গন বিয়ণ্ড দ্য টেক্সট বুক বিয়ণ্ড দ্য টেক্সট বুক ইন দ্য চেন্স এনভাইৰনমেণ্ট এতিয়াৰ প্ৰেজেণ্ট চিনেৰিঅ'ত খুবেই ইম্পৰ্টেণ্ট টপিক বিকজ আমি সদায় চেঞ্জেছ দেখি থাকোঁ এনভাইৰনমেণ্টত গ্ল'বেল ৱাৰ্মিং হওক ফৰেষ্ট ফায়াৰ্ছ হওক যিয়ে নহওক এনভাইৰনমেণ্টৰ পৰা বহুতখিনি কুৱেশ্যনছ অহাৰ বহুতখিনি চান্সেছ থাকে আৰু যিসকলে ইউ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ কৰিছে গম পাব যে ইউ পি এছ চি পেপাৰখনতে ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিছৰ প্ৰিলিমছটো একেলগে সাঙুৰ খাই থাকে গতিকে তাত 20-30% কুৱেশ্যনছ এনভাইৰনমেণ্ট ৰিলেটেড হয় আৰু এনভাইৰনমেণ্টৰ কাৰণে পঢ়িবলৈ মোষ্ট ইম্পৰ্টেণ্ট হৈছে ৱেবছাইটছ ৱেবছাইটছখিনি এনভাইৰনমেণ্ট মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট অৰ গোটেইখিনি ৱেবছাইটছত কি কি ৰিপৰ্টছ আহে সেই ৰিপৰ্টছখিনি পঢ়িব লাগে যেনেকৈ ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভে ৰিপৰ্টছ আহে এভৰি ইয়াৰ নহয় বাই এনুৱেলি আহে সেই তাৰে কি কি নতুন নতুন কথা আহিলে সেই ৰিপৰ্টছখিনি নোট ডাউন কৰিব লাগে এতিয়া যেতিয়া আমি সকলোৱে পঢ়ি আছিলোঁ লাষ্ট অক্টোবৰ নৱেম্বৰ এৰাউণ্ড ছেপ্টেম্বৰ মানৰ পৰা দিল্লীত স্মগ হৈছিলে স্মগ আমি চবেই জানো যে দিল্লীত স্মগ হৈছিলে কিন্তু তাৰ ৰিলেটেড স্মগ কিয় হৈছিলে স্মগ টু টাইপছৰ আছে আমি জানোনে সেইখিনি কথা যেতিয়া এটা টপিক পঢ়ে গোটেইখিনি কম্প্ৰিহেনচিভ পঢ়িব লাগিব বহুত হৰাইজেণ্টেলি ভাৰ্টিকেলি অকল কিয় হৈছিলে জানি থৈ লাভ নাই ফেকচুৱেলৰ ডেজ গ'ল গান আৰ দ'জ ডেজ য'ত নেকি অকল ফেকচুৱেল ইনফৰমেশ্যন ইম্পৰ্টেণ্ট আছিলে এতিয়া কিয় হৈছিলে এয়াৰ পলিউটেণ্টছ কি কি হয় পলিউটেণ্টছ তাৰ গভমেণ্টে কি কি স্কেমছ ওলাইছে যেনেকৈ ছাফৰ এটা এপ ওলাইছে গভমেণ্টে সেই গোটেইখিনি ইম্পৰ্টেণ্ট পইণ্টছ জট ডাউন কৰিহে এটা টপিক কমপ্লিটলি পঢ়া হয় বুলি মই কনচিডাৰ কৰোঁ তাৰ উপৰি স্পেচ আমাৰ ছায়েন্স এণ্ড টেকনলজি পেপাৰখন বহুতে আৰ্টছৰ ষ্টুডেণ্ট ভয় খায় যে আমি ছায়েন্সৰ টপ টপিক একো নাজানো দিছ ইজ দ্য বেচিক ইমানখিনি বেচিক সকলোৱে আমি ট্ৰাই কৰিলে চেষ্টা কৰিলে পাৰিম নাথিং নিউ নাথিং ভেৰি ডিফাৰেণ্ট আৰু এনেকুৱা নহয় যে আমি নোৱাৰিম ৰকেট ছায়েন্স নহয় তাতে ছায়েন্স এণ্ড টেকনলজিৰ ট্ৰিক এটা ফৰ স্পেচিফিকেলি ফৰ নন আৰ্টছ নন ছায়েন্স বেকগ্ৰাউণ্ড ষ্টুডেণ্টছৰ কাৰণে হৈছে যে ৱেবছাইটটো ৱেবছাইট ছায়েন্স এণ্ড টেকনলজি ৰিলেটেড যিমানখিনি স্পেচ ৰিলেটেড কিমানখিনি হ'ল কিমানখিনি ছেটেলাইটছ গ'ল ৰিচেণ্টলি কি কি হ'ল চন্দ্ৰয়ান আমি পঢ়িলোঁ এতিয়া গগনয়ান কি হ'ব কি নহ'ব কি ষ্টাডি কৰিব কি নকৰিব বেচিক্সখিনি জনাটো খুব খুব খুবেই ইম্পৰ্টেণ্ট চ' বেচিকেলি এতিয়া মই এইটোৱে ক'ব বিচাৰিছোঁ যে প্ৰিপেৰেশ্যনটো আমি অকল কৰি আছোঁ বুলি কৰিলে নহ'ব হ'ল হাৰ্টেডলি কৰিব লাগিব আৰু এটা টপিক যেতিয়া ধৰিম সেই টপিকটোৰ চাৰিওফালে ব্ৰেথ এণ্ড উইথ কমপ্লিটলি কভাৰ কৰিম এতিয়া কৰোণা ভাইৰাছ হৈছে বুলি সকলোৱে জানো কি হৈছে নিউজত চাই আছো জানো কিন্তু ইনডেপ্থ আমি কিমান পঢ়িছোঁ মই এটা ডিটেইলড ভিডিঅ' আনিম অন কৰোণা ভাইৰাছ যোনখিনি আপোনালোকক এক্সামত প্ৰয়োজন সেই গোটেই ভিডিঅ'টোত কভাৰ কৰিম চাবলৈ নাপাহৰিব আজিলৈ এইখিনিতে সামৰিছোঁ থেংক ইউ নমস্কাৰ